सॉलिड माइलेज के साथ हीरो माइस्ट्रो एज बनाए बॉयज की लाइफ थोड़ी हटके। দিলোঁ যেতিয়া মই আপোনাক অকলশৰীয়া কৰি মনে মনে কেতিয়াও আঁতৰি নাযাওঁ। যেতিয়ালৈকে এই ঘৰখনে আৰু আপুনি মোক বিচাৰিব মই তেতিয়ালৈকে আপোনাৰ কাষত থাকিম। যাৰ যি মন যায় তহঁতে নিজে ৰান্ধি বাঢ়ি খাবি, মই আজি একো ৰন্ধাত নাই। আপুনি বেছি চিন্তা কৰি নাথাকিব, য'ত সমস্যা আছে তাত সমাধান থাকিব। খুৰাৰ আকৌ কি হ'ল? কিন্তু আজিকালি দেউতাৰ মনটো খুবেই বেয়া। তেওঁ কোৱাৰ দৰে আমি বাৰু সঁচাকৈ তেওঁক হেৰুৱা বুলি গৈ আছো নেকি? আৰু দহ মিনিট মাত্ৰ মই বাদ চাম, তাৰপাছত কিন্তু দেউতাক বিচাৰি মই ওলাই যাম। কাৰ দেউতাক ঘৰত নাই? দেৱীৰ দেউতাক। খুৰাকটো মই অথনিয়ে বজাৰত লগ পাই আহিছোঁ। মই কিনা দোকানৰ পৰাই তেওঁ মাংসলৈ ওলাই আহিছে আৰু মোকো কৈছে যে যা ঘৰলৈ যা। তেন্তে ক'ত যাব পাৰে মানুহজন? ক'ত যাব পাৰে নাজানো, কিন্তু মা খুৰাক বৰ চিন্তাত থকা যেন লাগিছিল। মানুহজন সোনকালে ঘূৰি আহিলেই হয় পায়, ঘৰখনত যে শান্তি নোহোৱা হ'ল তেওঁলোকৰ। দেৱী, এই অনিটো ক'ত? মা, দেউতা ক'ত? ক'ত দেউতাৰ অনি? মা, তুমি কান্দা কাটাখন নকৰিবাচোন, দেউতা ক'তো যোৱা নাই। মা, দেউতা আছে। আছে যদি ক'ত আছে? মা, অলপ ধৈৰ্য ধৰনা। মা, অধৈৰ্য নহবাচোন। তহঁতে ধৈৰ্য ধৰিব পাৰিছ? নাই পৰা। পাঠো মোৰ আগতে অভিনয় কৰিছ, কিন্তু মই আৰু নোৱাৰো অভিনয় কৰিব, নোৱাৰো মই। অনি, সেইবোৰ চব তোৰ কাৰণে হৈছে। ৰাতি পুৱাই তই কলৈ ওলাই গৈছিলি? তই ঘৰত থকা হলে দেউতাৰ ওলাই যাব লগা নহলহেঁতেন। গোটেই ৰাতিটো মানুহটো পোৱা নাই, তেনেকৈয়ে বজাৰলৈ ওলাই গৈছে। এতিয়া ক'ত বাকী হৈছেগৈ? ভাইটি, কোন ভুল কোন শুদ্ধ সেয়া বিচাৰ কৰাৰ সময় এতিয়া নহয়। আমি মুঠতে দেউতাক বিচাৰি পাব লাগে, সেয়া আমাৰ আচল উদ্দেশ্য। বল, আমি দেউতাক আকৌ বিচাৰি যাওঁ। ৰবা, তই যাব নালাগে, দেউতাক মই বিচাৰি আনিম। আজি মোৰ ভুলৰ কাৰণে দেউতা হেৰাল, গতিকে এতিয়া দেউতা ঘূৰাই অনা দায়িত্বটো মোৰ। তোমালোকে চিন্তা নকৰিবা, মই এতিয়া আহি আছো। মই দেউতাক উভতাই আনিম মা। অনি, তই অকল ঘূৰাই আনিলে নহ'ব, তেখেতক জীৱন্ত অৱস্থাত ঘূৰাই আনিব লাগিব।
এক্সকিউজ মি হয় কওক ইয়াত এজন পেচেণ্ট আছে নেকি সনাতন শৰ্মা বুলি কি নাম নেকি সনাতন শৰ্মা গম পায় নেকি আপুনি আপুনি এইফালেদি সোমাই যাওক এইফালে হয় কালি কোৱাৰ দৰে মাক দেউতাকৰ ওচৰলৈ গুচি গল মা দেউতা আমাক এৰি কলৈ যাব কোৱাচোন অনি গৈছে নহয় তেওঁক আনিবলৈ চাবা দেউতা সোনকালে আহি ঘৰ পাবহি সঁচাটো দেউতাৰ আহি পোৱাৰ লগে লগে একো নুসুধিবি দেৱী তই লৰালৰিকৈ গৈ মাংসখিনি ৰান্ধিবিগৈ কিমান আশাৰে মাংস খাম বুলি কৈছিল এতিয়া খাবলৈ পায় বা নেপায় ইয়াতো দেউতা নাই দেউতাৰ যদি একো হোৱাই নাই তেনেহ'লে দেউতা গ'ল কোন যদি সঁচা কথা কওঁ তেন্তে মই মমতাজক বিচাৰি ফুৰিছো আৰু যদি মই মিছা কথা কওঁ তেন্তে সন্ধানহীন হৈ থকা দেৱীৰ দেউতাকক বিচাৰি ফুৰিছো কি বজাৰ কৰিবলৈ অহা মানুহজন এতিয়ালৈকে ঘূৰি যোৱা কিজানিবা খুৰাক ক'ৰবাত দেখা পাওঁ সেইবাবে এনেদৰে ঘূৰি ফুৰিছোঁ হয় তই মনে মন থাকচোন মনে মন থাক কাৰোবাৰ ঘৰত কি অৱস্থা হৈছে সি আকৌ মোৰ লগত ফটোৱামি কৰিবলৈ আহিছে ঐ এই কথাটো আগতে কোৱাহেঁতেন মই এতিয়া ফটোৱামি নকৰিলোহেঁতেন নহয় ব'ল এতিয়া আমি ভালকৈ বিচাৰি গ'ল আহ দাদা আপুনি বিচৰা মানুহজনৰ বয়স 65 হ'ব নেকি অঁ সিমান মানেই হ'ব কিয় সুধিলে অলপ আগতে খবৰ এটা পাইছিলোঁ বাছ এখনে মানুহজনক বৰ বেয়াকৈ খুন্দিয়ে বাছে না বাছে একো ঠিক নাই তাৰপিছত দেখিলোঁ এম্বুলেঞ্চ এখন আহি তেখেতক উঠাই লৈ গুচি গ'ল কোনফালে কোনখিনি জেগাত এইফালে সেইফালে প্ৰথমে আমি দোকানখনলৈ যাওঁ তাৰপিছত ঠিৰাং কৰিম কোনফালে যাওঁ হে হে প্ৰণাম সেইজন যাতে দেৱীৰ দেউতাক নহয় অঁ অঁ যোনে নহওক তেওঁকো বচাব আৰু দেৱীৰ দেউতাক ইহঁত দেখোন বাহিৰতো নাই ৰুমতো নাই হঠাৎ দুইটা কলৈ গ'ল ইফালে মই ভাত পানী ৰান্ধি ৰেডি এতিয়া খাবলৈ মানুহ নাই মোৰ মানে ইহঁত দুটাৰ পৰা শান্তি নোহোৱা হ'ল আৰু কলৈ গ'লনো দুইটা ছেহ
ফোনটোও দেখোন ৰিসিভ নকৰে। আকৌ এবাৰ কৰোঁ। অ মা। হেল্ল' নাই এঠাইলৈ গৈ আছোঁ ৰ। ক'ত গ'লি আহা তই টেনচন ল'ব নালাগে নহয়। মই গৈ পেলাই কৈ আছো। ৰাখিছো। শুনচোন, কাটি দিলি। এনে কি দৰকাৰী কাম ওলাল যে ইমান তৎক্ষণাতে দুইটা ওলাই যাবলগীয়া হল? মানুহ এজন এক্সিডেণ্ট হৈ মৰিছে, কিন্তু মানুহজন কোন হয় এতিয়ালৈকে একো ধৰিব পৰা নাই। আৰু এতিয়ালৈকে তেওঁ কোনো ঘৰৰ মানুহ আহি পোৱাহি নাই। দেউতাই কিন্তু কথাটো আনক ক'বলৈ মানা কৰিছে, কিন্তু মই যদি তোমাকো নকওঁ তেনেহ'লে তোমাৰ সৈতে অন্যায় কৰা হ'ব। ভাইটি, কি হ'ল, কিবা খবৰ পালিনে? নাই, এতিয়ালৈকে একো খবৰ পোৱা নাই। কিন্তু বা এটা খবৰ আছে ৰ। কি খবৰ কচোন? মানে তোক কওঁ নে নকওঁ? কি হ'ল, তই একো নক যে? মানে ৰাস্তাত কোনোবা এজন মানুহৰ এক্সিডেণ্ট হৈছে। মানুহজনক ইয়াত এপিট কৰিছে। এক্সিডেণ্ট? মই নহ'লে তালৈকে যাওঁ। নাই বা, কোনো দৰকাৰ নাই। চাবা সেইজন মানুহ কোন হয় মই খবৰটো লৈ লওঁ, তোক মই জনাম। আৰু শুন, মাক এই বিষয়ে এতিয়া একো ক'ব নালাগে। তই চিন্তা নকৰিবি, খবৰ পোৱাৰ লগে লগে মই তোক ফোন কৰিম। হে ভগৱান, এইবোৰ তুমি কি শুনাইছা? মোৰ দেউতাক ভালে ভালে ঘৰলৈ উভতাই আনা। এক্সিডেণ্ট হোৱা মানুহজন যদি এক্সিডেণ্ট কাৰ দেউতাৰ এক্সিডেণ্ট হৈছে? নাই মা, কাৰো এক্সিডেণ্ট হোৱা নাই। তই মোৰ পৰা কথা লুকুৱাবলৈ চেষ্টা নকৰিবি দেৱী, মোক সঁচা কথা কওঁ। আৰে মা, ইয়াত মিছা কথা ক'বলৈ কি আছে? যিটো সঁচা মই সেইটো কথাই কৈছোঁ। তেন্তে মোৰ কাণে যে এক্সিডেণ্ট বুলি শব্দটো শুনিলে, সেয়া কি নে মই ভুল শুনিলোঁ? দেউতা ওলাই যোৱাৰ পৰা এই সময়লৈকে হস্পিটেলৰ ইমাৰ্জেঞ্চিত যিমানবিলাক এক্সিডেণ্ট কেছ আহিছে, অনিয়েহি সকলোতে দেউতাক বিচাৰি ফুৰিছে। কিন্তু সেই মানুহবোৰৰ মাজত ক'তো দেউতাক বিচাৰি পোৱা নাই মা। মানুহ এজন এক্সিডেণ্ট হৈ মৰিছে, কিন্তু মানুহজন কোন হয় এতিয়ালৈকে একো ধৰিব পৰা নাই। আৰু এতিয়ালৈকে তেওঁ কোনো ঘৰৰ মানুহ আহি পোৱাহি নাই। আপুনি যদি চাব বিচাৰে তেনেহ'লে ডেড বডি তাতে আছে, চাব পাৰে। মানুহজনৰ বয়স বাৰু কিমান হয়? বয়সটো 60-65 ভিতৰতে হ'ব। যাওক, আপুনি চাই আহক। বহুদিনৰ মূৰত মনটো কিবা এটা ভাল লাগিল সঁচাই দেই। মাজে মাজে এনেদৰে মন্দিৰলৈ যাব লাগে, মনটো কিবা এটা একেবাৰে পবিত্ৰ পবিত্ৰ লাগি যায়। মইতো গৈয়ে থাকোঁ, কিন্তু তুমি আজি হঠাৎ মন্দিৰলৈ গ'লা যে। অহ, বুজিছোঁ, কোম্পানীত চাগে কিবা নতুন টেণ্ডাৰৰ কাম আহিছে। ব্যৱসায়ৰ সফলতাৰ বাবে মই কেতিয়াও ভগৱানৰ ওচৰত হাত পতা নাই। যেতিয়ালৈকে মোৰ এই নিজৰ হাত দুখনৰ ওপৰত বিশ্বাস থাকিব, তেতিয়ালৈকে এই ব্যৱসায় কোম্পানী এইবোৰ চলিয়ে থাকিব। তাত আন কোনো শক্তিয়ে বাধা দিব নোৱাৰে। কিন্তু তুমি আজি মন্দিৰলৈ যোৱা কাৰণটো তোমালোক, তুমি আৰু ৰোহনৰ বাবে, আৰু তোমালোকৰ ঘৰখনৰ প্ৰতিজন সদস্যৰ মংগলৰ বাবে, বিশেষকৈ ৰোহনৰ বাবে। অ' শুনা, অহা সপ্তাহত তাক দিল্লীত দেখাবলৈ নিব লাগিব। অলৰেডি মই ডক্টৰৰ এপইণ্টমেণ্ট লৈছোঁৱেই।
আর তুমি মোক এতিয়া কইছা? বুঝিছো, হয়তো তুমি কামৰ পেছাৰত কথাটো কবলে পাহৰি গলা। তুমি নকলেও মই বুঝি পাওঁ। বাৰু, এতিয়া এইটো টপিক বাদ দিয়া। এটা কথা কোৱাচোন, তুমি বাৰু সঁচাকৈয়ে মোৰ ঘৰৰ মানুহবোৰৰ বাবে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিলানে? কিয়? কৰিব নালাগিছিল নেকি? কৰিব নালাগিছিলে বুলি কোৱা নাই, কিন্তু তেওঁলোকে জানো কেতিয়াবা তোমাৰ বাবে প্ৰাৰ্থনা কৰি পাইছে? ৰাখি, আনে মোৰ বাবে কি কৰে নকৰে তাত মোৰ কোনো লুকআউট নাই, কিন্তু তুমি মোক মোৰ কাম কৰিবলৈ দিয়া, নহ'লে কিন্তু মই আপত্তি কৰিম। অ', তোমাক আৰু এটা কথা ক'বলগীয়া আছে, কথাটো দাদাক লৈ। দেউতাই কিন্তু কথাটো আনক ক'বলৈ মানা কৰিছে, কিন্তু মই যদি তোমাকো নকওঁ তেনেহ'লে তোমাৰ সৈতে অন্যায় কৰা হ'ব। দাদাক লৈ আকৌ কি কথাটো হ'ল? সেইবোৰ এতিয়া নাপাতো দিয়া, ব'লা ভিতৰলৈকে ব'লা। আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ, এজন আদহীয়া মানুহ চানমাৰী বজাৰৰ প্ৰেচাৰিষ্ট হৈ পৰি আছিল। ৰাস্তাৰ মানুহে আহি ইয়াত এডমিট কৰি থৈ গৈছিল। কি সাহসেৰে চাবলৈ যাম? সেয়া যদি সঁচাই দেউতা? নাই নাই, মই এইবোৰ কি ভাবিছোঁ? মোৰ দেউতা এনেদৰে মনে মনে আমাক এনেকৈ অকলশৰীয়া কৰি থৈ যাব নোৱাৰে, এইটো কেতিয়াও হ'ব নোৱাৰে। কিন্তু মানুহৰ জীৱনলৈ ক'ত কেতিয়া কেনেকৈ বিপদ নামি আহে সেয়া কোনেও ভাবি ক'ব নোৱাৰে, বিশেষকৈ মৃত্যু। কিন্তু যিয়ে নহওক, মই এই সত্যৰ সন্মুখীন হ'বই লাগিব। বলয়দা, আপুনি ইয়াত যে? অঁ, এইবিলাক কথা বাৰু পিছত পাতিম। এক্সিডেণ্ট হোৱা মানুহজনৰ কিবা খবৰ পালা নেকি? হয়, তেখেত ঢুকাল। গৰাকীবিহীন ডেড বডিটো তাতে পৰি আছে। তাকে চাবলৈ ওলাইছিলোঁ, কিন্তু প্ৰলয়দা, মই সাহস গোটাব পৰা নাই। সাহস কৰিব লাগিব। ঠিক আছে, তুমি যাব নালাগে, মই গৈ আহোঁ। খনসিং, তই অনিকেতৰ লগতে ৰ। ঠিক আছে। দাদা শুনকচোন, ডেড বডিটোৰ গৰাকী ওলালে উজান বজাৰৰ। ভগৱানে তেওঁৰ আত্মাক চিৰশান্তি দিয়ক। আচ্ছা, আজি বাৰু ইয়ালৈ কিমান এক্সিডেণ্ট কেছ আহিছে? কেইবাটাও আহিছে। দাদাই কোৱা বয়সৰ মানুহ এজনেই আহিছে, আৰু নাই। থেংক ইউ। ইটছ অ'কে, ব'লা আমি বাহিৰলৈকে যাওঁ। দাদা শুনকচোন, কি হ'ল কোৱাচোন? আৰু এটা কথা ক'বলৈ পাহৰি গৈছিলোঁ, এজন আদহীয়া মানুহ চানমাৰী বজাৰৰ প্ৰেচাৰিষ্ট হৈ পৰি আছিল। ৰাস্তাৰ মানুহে আহি ইয়াত এডমিট কৰি থৈ গৈছিল। বৰ্তমানলৈকে তেওঁ কোনো ঘৰৰ মানুহ আহি পোৱাহি নাই। কি? কিন্তু এইটো কথা আপুনি মোক আগতে কিয় কোৱা নাছিলে? আপুনি এক্সিডেণ্টৰ কথাহে সুধিছিলে, সেইবাবে মই কোৱা নাছিলোঁ। আচ্ছা, ৰ'বাচোন, মানুহজন কোনটো আহিছিল? আছে ছেকেণ্ড ফ্ল'ৰত, মোৰ ডিউটি আছে, মই আহিছোঁ। ঠিক আছে। অনিকেত, তোমালোক ইয়াতে ৰোৱা, মই আই চিউৰ পৰা আহিছোঁ। দাদা ৰ'ব, আপুনি অকলে যাব নালাগে, ময়ো যাওঁ, আহক। ব'ল, আমি তিনিটাই যাম। ব'ল। এইবোৰ মই কি ভাবিছোঁ, মই ভবাৰ দৰে তেনেকুৱা একো হ'ব নোৱাৰে এখেতৰ। কিন্তু যিমানেই সময়বোৰ গৈ আছে, মোৰ সকলো বিশ্বাস যেন ক'ৰবাত হেৰাই গৈছে। নাজানো হোৱা বাহন, নাজানো বিসৰ্জন।
পূজা মন্ত্র না জানো কিঞ্চিত এতে কে পরমে স্বর দাহ হইলু শরণত মোর গতি সাধিবে উচিত রাম মোর গতি সাধিবে উচিত চকুৰে হয়তো তেওঁ ঠকি পোৱা নাই, কিন্তু তেওঁ য'ত আছে ভালেই আছে। দেউতাৰ আৰু এই পৃথিৱীত নাই, হয়নে? সেইটোৱেই সঁচা। এইখিনি সময়ত তুমি সনাতন বৰ্তাৰ কথা তেনেকৈ নকবাচোন। ক'ত বা আছে মানুহজন? তেখেতে ক'ৰবাত চুইচাইড কৰা নাইতো? মইতো তেনেকুৱাই ভাবিছোঁ। সেইজন মানুহৰ পাৰ্চত পুৱা পেন কাৰ্ডৰ মতে তেখেতৰ নাম সনাতন শৰ্মা।